ধনশ্ৰী মকমাৰ অসম নগালেণ্ড সীমান্তৰ চুঙাজানত পুনৰ জব্দ অবৈধ বাৰ্মিজ চুপাৰি ভৰ্তি দুখনকৈ ট্ৰাক। উক্ত চুপাৰিখিনি পুৱা নগালেণ্ডৰ চাৰি মাইলৰ পৰা চুঙাজান হৈ নগাঁৱলৈ সৰবৰাহ কৰোঁতেই চুঙাজান আৰক্ষীয়ে জব্দ কৰে চুপাৰি ভৰ্তি ট্ৰাক দুখন। চুপাৰি ভৰ্তি ট্ৰাক দুখন চুঙাজান আৰক্ষীয়ে ধৰে যদিও ট্ৰাকখনৰ এজন চালক গাড়ী এৰি পলাই যাবলৈ সক্ষম হয়। আটক কৰা লোকজনৰ নাম হৈছে বুলবুল হুছেইন, ঘৰ নগাঁও ৰূপহীৰ বুলি জানিব পৰা গৈছে। জব্দ কৰা বাহন দুখনৰ নম্বৰ AS02D C2675 আৰু আনখনৰ নম্বৰ AS02D C1485 বুলি জানিব পৰা গৈছে। চুঙাজান থানাৰ আৰক্ষী বিষয়া নূৰ জাহাংগীৰ আহমেদৰ নেতৃত্বত এটা আৰক্ষী দলে গোপন খবৰৰ ভিত্তিত জব্দ কৰে চুপাৰি ভৰ্তি ট্ৰাক দুখন। ডালা উঠাইছে বোলে মিলাই দিয়ে।